এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে ভাৰতৰ পাঁচখন ৰাজধানী হ'ব লাগে আৰু গুৱাহাটীকো এখন ৰাজধানী হিচাপে কৰি দিব লাগে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ মন্তব্য সেই সময়ত আহিছে আৰু এই প্ৰত্যুত্তৰ দি কৈছে কেজৰিৱালৰ মন্তব্যক। দিল্লীৰ বৈভৱত অসমীয়া মানুহৰ অৰিহণা আছে, এয়া মন্তব্য কৰিছে ডক্টৰ শৰ্মাই আৰু কৈছে যে পাঁচখন ৰাজধানী কৰি দিয়ক ভাৰতৰ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আহিছে, আমি আপোনালোকক দিব ওলাইছোঁ। গুৱাহাটীও ভাৰতৰ ৰাজধানী হ'ব লাগে। ভাৰতৰ ৰাজধানী পাঁচখন হ'ব লাগে। কেজৰিৱালক কটাক্ষ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, কেজৰিৱালক উত্তৰ দি মুখ্যমন্ত্ৰীৰ মন্তব্য, দিল্লীৰ বৈভৱত অসমীয়া মানুহৰো বৰঙণি আছে, হাজাৰজন অসমীয়া মানুহে গৈও দিল্লীৰ বৈভৱত বৰঙণি যোগাইছে, ভাৰতৰ প্ৰতিখন জনাত একোখনকৈ ৰাজধানী হ'ব লাগে, এই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষমূলক মন্তব্য। ৰাজ্যৰ ৰাজধানীৰ লগত ৰাষ্ট্ৰৰ ৰাজধানী তুলনা কৰে নেকি, এয়া প্ৰশ্ন কেজৰিৱাললৈ। গুৱাহাটীকো পাঁচখন ৰাজধানীৰ ভিতৰত এখন ৰাজধানী কৰি দিয়ক, কেজৰিৱালক প্ৰত্যুত্তৰ দিয়ে মুখ্যমন্ত্ৰীৰ মন্তব্য। আমিও দিল্লীৰ দৰে বৈভৱশালী হৈ যাম, দিল্লীৰ বৈভৱ অকল দিল্লীৰ মানুহে সৃষ্টি কৰা নাই, এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ভাৰতৰ সকলোৱে মানুহে গৈ দিল্লীৰ বৈভৱ সৃষ্টি কৰিছে, GDPৰ কথা কৈছে আৰু কেজৰিৱালক প্ৰত্যুত্তৰ দি কটাক্ষমূলক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, গুৱাহাটীও ভাৰতৰ ৰাজধানী হ'ব লাগে, পাঁচখন ৰাজধানী হ'ব লাগে, কাৰণ দিল্লীৰ বৈভৱত অসমৰ মানুহৰো অৰিহণা আছে, কেৱল দিল্লীৰ মানুহে দিল্লীৰ বৈভৱ সৃষ্টি কৰা নাই। কেজৰিৱালক উত্তৰ দি মুখ্যমন্ত্ৰীৰ মন্তব্য, মন্তব্য আগবঢ়াইছে কি ক'লে ডক্টৰ শৰ্মাই, ভাৰতৰ ৰাজধানী পাঁচখন হ'ব লাগে, কাৰণ দিল্লীৰ যি বৈভৱ সেই বৈভৱতো অসমীয়া মানুহৰো বৰঙণি আছে। আজি দিল্লীৰ বছৰি GDP হ'ল 15,00,000 কোটি টকা আৰু আমাৰ হ'ল 5,00,00,000 কোটি টকা, কিন্তু হাজাৰজন অসমীয়া মানুহেওতো তাতে গৈ পেলাই দিল্লীৰ বৈভৱত বৰঙণি যোগাইছে, কাৰণ দিল্লী হ'ল নেশ্যনেল কেপিটেল। সেইকাৰণে মই আজি ৰাতিপুৱা টুইট কৰিছোঁ যে ভাৰতৰ প্ৰতিখন জোনত, ইষ্ট জোনত এখন ভাৰতৰ ৰাজধানী হ'ব লাগে, দাক্ষিণাত্যত এখন ৰাজধানী হ'ব লাগে, উত্তৰ পূৰ্বত ৰাজধানী হ'ব লাগে। কোনোবাই ৰাজধানীক লৈ ৰাজ্যৰ ৰাজধানীৰ লগত ৰাষ্ট্ৰৰ ৰাজধানী তুলনা হয় নেকি? সেইকাৰণে আমাকো গুৱাহাটীখন ভাৰতৰ পাঁচখন ৰাজধানীৰ এখন কৰি দিয়ক, তেতিয়া আমিও দিল্লীৰ দৰে বৈভৱশালী হৈ যাম, কাৰণ দিল্লীৰ বৈভৱ অকল দিল্লীৰ মানুহে সৃষ্টি কৰা নাইতো, ভাৰতৰ সকলো মানুহে গৈ দিল্লীৰ বৈভৱ সৃষ্টি কৰিছে। এতিয়া দিল্লীৰ পাৰ্লিয়ামেণ্টেৰী হাউচৰ দৰে কালি যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোক কয় যে মোৰ সংসদ ভৱন এইটো অসম বিধানসভাখন তই এনেকৈ বনাব পাৰিবি নেকি, তো মই পাৰিম নেকি? গতিকে এটা অবাস্তৱ কথা এটা লৈ পেলাই দিল্লীৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যস্ত হৈ আছে। তেওঁ 1200খন স্কুল চলায়, মই 40,000 স্কুল চলাওঁ। ভাৰতৰ ৰাজধানী পাঁচখন হ'ব লাগে, কাৰণ দিল্লীৰ যি বৈভৱ সেই বৈভৱতো অসমীয়া মানুহৰো বৰঙণি আছে। আজি দিল্লীৰ বছৰি GDP হ'ল 15,00,000 কোটি টকা আৰু আমাৰ হ'ল 5,00,00,000 কোটি টকা, কিন্তু হাজাৰজন অসমীয়া মানুহেওতো তাতে গৈ পেলাই দিল্লীৰ বৈভৱত বৰঙণি যোগাইছে, কাৰণ দিল্লী হ'ল নেশ্যনেল কেপিটেল। সেইকাৰণে মই আজি ৰাতিপুৱা টুইট কৰিছোঁ যে ভাৰতৰ প্ৰতিখন জোনত, ইষ্ট জোনত এখন ভাৰতৰ ৰাজধানী হ'ব লাগে, দাক্ষিণাত্যত এখন ৰাজধানী হ'ব লাগে, উত্তৰ পূৰ্বত ৰাজধানী হ'ব লাগে। কোনোবাই ৰাজধানীক লৈ ৰাজ্যৰ ৰাজধানীৰ লগত ৰাষ্ট্ৰৰ ৰাজধানী তুলনা হয় নেকি? সেইকাৰণে আমাকো গুৱাহাটীখন ভাৰতৰ পাঁচখন ৰাজধানীৰ এখন কৰি দিয়ক, তেতিয়া আমিও দিল্লীৰ দৰে বৈভৱশালী হৈ যাম, কাৰণ দিল্লীৰ বৈভৱ অকল দিল্লীৰ মানুহে সৃষ্টি কৰা নাইতো, ভাৰতৰ সকলো মানুহে গৈ দিল্লীৰ বৈভৱ সৃষ্টি কৰিছে। এতিয়া দিল্লীৰ পাৰ্লিয়ামেণ্টেৰী হাউচৰ দৰে কালি যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোক কয় যে মোৰ সংসদ ভৱন এইটো অসম বিধানসভাখন তই এনেকৈ বনাব পাৰিবি নেকি, তো মই পাৰিম নেকি? গতিকে এটা অবাস্তৱ কথা এটা লৈ পেলাই দিল্লীৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যস্ত হৈ আছে। তেওঁ 1200খন স্কুল চলায়, মই 40,000 স্কুল চলাওঁ।
ভাৰতৰ ৰাজধানী পাঁচখন হ'ব লাগে কাৰণ দিল্লীৰ যি বৈভৱ সেই বৈভৱতটো অসমীয়া মানুহৰো বৰঙণি আছে আজি দিল্লীত দিল্লীৰ বছৰি জিডিপি হ'ল 15 লাখ কোটি টকা আৰু আমাৰ হ'ল 5 লাখ কোটি টকা কিন্তু হাজাৰজন অসমীয়া মানুহেওতো তাতে গৈ পেলাই দিল্লীৰ বৈভৱত বৰঙণি যোগাইছে কাৰণ দিল্লী হ'ল নেশ্যনেল কেপিটেল সেইকাৰণে মই আজি ৰাতিপুৱা টুইট কৰিছোঁ যে ভাৰতৰ প্ৰতিখন জোনত ইষ্ট জোনত এখন ভাৰতৰ ৰাজধানী হ'ব লাগে দাক্ষিণাত্যত এখন ৰাজধানী হ'ব লাগে উত্তৰ পূৰ্বত ৰাজধানী হ'ব লাগে কোনোবাই ৰাজধানীক লৈ ৰাজ্যৰ ৰাজধানীৰ লগত ৰাষ্ট্ৰৰ ৰাজধানী তুলনা হয় নেকি সেইকাৰণে আমাকো গুৱাহাটীখন ভাৰতৰ পাঁচখন ৰাজধানীৰ এখন কৰি দিয়ক তেতিয়া আমিও দিল্লীৰ দৰে বৈভৱশালী হৈ যাম কাৰণ দিল্লীৰ বৈভৱ অকল দিল্লীৰ মানুহে সৃষ্টি কৰা নাইতো ভাৰতৰ সকলো মানুহে গৈ দিল্লীৰ বৈভৱ সৃষ্টি কৰিছে এতিয়া দিল্লীৰ পাৰ্লিয়ামেণ্টেৰী হাউচৰ দৰে কালি যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোক কয় যে মোৰ সংসদ ভৱন এইটো অসম বিধানসভাখন তই এনেকৈ বনাব পাৰিবি নেকি তো মই পাৰিম নেকি গতিকে এটা অবাস্তৱ কথা এটা লৈ পেলাই দিল্লীৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যস্ত হৈ আছে তেওঁ 1200খন স্কুল চলায় মই 40,000 স্কুল চলাওঁ ভাৰতৰ ৰাজধানী পাঁচখন হ'ব লাগে কাৰণ দিল্লীৰ যি বৈভৱ সেই বৈভৱতটো অসমীয়া মানুহৰো বৰঙণি আছে